এই মুহূৰ্তত দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ কিয়নো বাকীখত স্বগৃহলৈ উভতিব পাকিস্তানৰ জেলত বন্দী হৈ থকা নগাঁৱৰ ৱাহিদা বেগমে এটা বছৰতকৈ অধিক কাল পাকিস্তানত বন্দী হৈ থকা ৱাহিদা কাইলৈ মুকলি কৰি দিব পাকিস্তানে কাইলৈ ৱাঘা সীমান্তৰে স্বদেশৰ মাটিত ভৰি থব ৱাহিদা বেগম আৰু তেওঁৰ 11 বছৰীয়া পুত্ৰ সন্তানে আৰু 2022 চনৰ পৰা পাকিস্তানত কাৰাবন্দী হৈ আছিল অসমৰ ৱাহিদা বেগম জানিব পৰা মতে 2022 চনত সেলিম খান নামৰ এজন ব্যক্তিৰ সৈতে অন্তৰ্ধান হৈছিল ৱাহিদা বেগম ৱাহিদাৰ নিৰুদ্দেশৰ সম্পৰ্কত নগৰ হদৰ থানাতে জাহাৰ দিছিল মাতৃয়ে আৰু ৱাহিদা বেগমৰ নিৰুদ্দেশৰ সম্পৰ্কত উচ্চ ন্যায়ালয়কো আবেদন কৰিছিল ৱাহিদাৰ মাতৃয়ে দেশৰ বৈদেশিক মন্ত্ৰণালয়ে গৃহ মন্ত্ৰণালয়ৰ তৎপৰতাত ৱাহিদা কাইলৈ উভতিব নিজ দেশলৈ পুনৰবাৰ জনাইছো এই মুহূৰ্তত এটা ব্ৰেক ব্ৰেকিং নিউজ কিয়নো বাকীখত স্বগৃহলৈ উভতিব পাকিস্তানৰ জেলত বন্দী হৈ থকা নগাঁৱৰ ৱাহিদা বেগম এটা বছৰতকৈ অধিক কাল পাকিস্তানত বন্দী হৈ থকা ৱাহিদা কাইলৈ মুকলি কৰি দিব পাকিস্তানে কাইলৈ ৱাঘা সীমান্তৰে স্বদেশৰ মাটিত ভৰি থব ৱাহিদা বেগম আৰু তেওঁৰ 11 বছৰীয়া পুত্ৰ সন্তানে 2022 চনৰ পৰা পাকিস্তানত কাৰাবন্দী হৈ আছিল অসমৰ ৱাহিদা বেগম আৰু জানিব পৰা মতে 2022 চনত সেলিম খান নামৰ এজন ব্যক্তিৰ সৈতে অন্তৰ্ধান হৈছিল ৱাহিদা আৰু ৱাহিদাৰ নিৰুদ্দেশৰ সম্পৰ্কত নগাঁৱৰ সদৰ থানাত এজাহাৰ দিছিল মাতৃয়ে